টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে নেকি পেট্ৰল ডিজেলৰ মূল্য? ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে পেট্ৰল আৰু ডিজেলৰ মূল্য, যাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে। আৰু দেশত এতিয়া পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে ৰামটাঙোন খুদাইছে সৰ্বসাধাৰণ জনতাৰ মূৰত। কেৱল পেট্ৰল ডিজেলেই নহয়, অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি পাইছে। চিলিণ্ডাৰৰ সমান্তৰালকৈ এতিয়া বৃদ্ধি পাইছে, 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব বিদ্যুতৰ প্ৰতি ইউনিটৰ দামো। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। ঘূৰা ঘূৰে বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য, আজিও বাঢ়িল পেট্ৰল ডিজেলত 80 পইচাকৈ। শেহতীয়া 4 দিনতেই বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। শেহতীয়া 5 দিনত 4 বাৰকৈ বৃদ্ধি পাইছে পেট্ৰল আৰু ডিজেলৰ মূল্য। প্ৰতি লিটাৰত 80 পইচাকৈ বৃদ্ধি পাইছে পেট্ৰল অথবা ডিজেলত। 5 দিনত 4থবাৰৰ বাবে বাঢ়িছে পেট্ৰল ডিজেলৰ দাম। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। মধ্যপ্ৰদেশৰ বালাঘাটত 113 টকীয়া হ'ল পেট্ৰল। প্ৰতি লিটাৰ পেট্ৰলত ইতিমধ্যে 113 টকা দি ক্ৰয় কৰা পৰিলক্ষিত হৈছে। মুম্বাইতো 113 টকা হৈছেগৈ পেট্ৰলৰ মূল্য। ক'ত কিমান দাম, কোন কোন প্ৰান্তত কিমান দাম পেট্ৰলৰ আজিৰ দিনটো, সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। হুৰা হুৰে পেট্ৰল ডিজেলৰ দাম বাঢ়িছে। চেঞ্চুৰীলৈ অসমত পেট্ৰললৈ পেট্ৰল কিনিব লাগিব চেঞ্চুৰীৰ মূল্যত, আৰু 2 টকা বাকী আছে চেঞ্চুৰীৰ দিশলৈ। আজিও বাঢ়িল পেট্ৰল ডিজেলৰ মূল্য, 80 পইচাকৈ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। প্ৰতি লিটাৰত 80 পইচাকৈ বৃদ্ধি পাইছে। 22 মাৰ্চ, 23 মাৰ্চ, 25 মাৰ্চ আৰু 26 মাৰ্চ এই 4টা দিনত 80 পইচাকৈ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি পোৱা তেতিয়া অধিক চিন্তাত পৰা পৰিলক্ষিত হৈছে। আৰু শেহতীয়া 5টা দিনৰ যদিহে প্ৰেক্ষাপট চাবলৈ যোৱা যায়, তেনেহ'লে এই প্ৰেক্ষাপটত এতিয়া দেখিবলৈ পোৱা গৈছে 80 পইচাকৈ প্ৰতিটো দিনতে ধাৰাবাহিকভাৱে বৃদ্ধি কৰি অনা পৰিলক্ষিত হৈছে। মধ্যপ্ৰদেশত 113 টকা, মুম্বাইতো আজিৰ দিনটোত 113 টকা হৈছেগৈ পেট্ৰল। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। আৰু অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ মূল্য বৃদ্ধিক লৈ এতিয়া সম্প্ৰতি চৰ্চা আৰম্ভ হৈছে। আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে কেৱল পেট্ৰল ডিজেলেই নহয়, যদিহে বৰ্তমান সময়ত ৰন্ধন গেছৰ কথা চোৱা যায় তেনেহ'লে ৰন্ধন গেছত 50 টকা বৃদ্ধি কৰা হৈছে। যদিহে বিদ্যুতৰ মাচুল সন্দৰ্ভত চোৱা যায় তেনেহ'লে বিদ্যুৎ মাচুলতো 59 পইচাকৈ বৃদ্ধি কৰি দিয়া হৈছে। 1 এপ্ৰিলৰ পৰা এই নতুন নিৰীক্ষণ বিদ্যুৎ মাচুল ভৰিব লাগিব। কিন্তু তাৰ সমান্তৰালকৈ আজি পুৱা 6 বজাৰ পৰা যদিহে পেট্ৰল ডিজেলৰ নিৰীখ চোৱা যায় তেনেহ'লে ৰাজ্যখনত 80 পইচাকৈ বৃদ্ধি কৰা হৈছে। যদিহে 22 মাৰ্চৰ দিনটোৰ কথা চোৱা যায়, 22 মাৰ্চত পেট্ৰলত বৃদ্ধি পাইছিল 80 পইচা, ডিজেলত বৃদ্ধি পাইছিল 80 পইচা। আৰু যদিহে 23 মাৰ্চৰ দিনটো চোৱা যায় তেনেহ'লে 23 মাৰ্চত দেখিবলৈ পোৱা গৈছিল 80 পইচা বৃদ্ধি পাইছিল পেট্ৰলত, আৰু সমান্তৰালকৈ ডিজেলতো বৃদ্ধি পাইছিল 80 পইচা। আৰু একেদৰে 24 মাৰ্চতো 80 পইচা বৃদ্ধি পাইছিল পেট্ৰল আৰু ডিজেলত। তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটো হৈছে 26 মাৰ্চ, আৰু 26 মাৰ্চতো 80 পইচা বৃদ্ধি পাইছে। সৰ্বমুঠ এই শেহতীয়া 4টা দিনত 3 টকা 20 পইচা বৃদ্ধি পাইছে পেট্ৰল আৰু ডিজেলত। বজাৰত যদিহে সোমায় তেনেহ'লে বজাৰত এটা সোমাব নোৱাৰা পৰিস্থিতি জুই চাই দামৰ বাবে। তেনে পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত এই অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ সমান্তৰালকৈ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে বাৰুকৈ প্ৰভাৱ পেলাইছে। মুম্বাইত আজিৰ দিনটোত 113 টকা হৈছেগৈ প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য। মধ্যপ্ৰদেশত 113 টকা আজিৰ দিনটোত পেট্ৰলৰ মূল্য। তেনে পৰিপ্ৰেক্ষিতত লকডাউনে জুৰুলা কৰা, কৰোণা মহামাৰীয়ে জুৰুলা কৰা দেশখন অথবা ৰাজ্যখনত এই মূল্য বৃদ্ধিৰ মাৰ সহ্য কৰিব পাৰিবনে, এই মাধমাৰ সহ্য কৰিব পাৰিবনে জনতাই, তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে। আজিৰ দিনটোত ক'ত কিমান পেট্ৰলৰ মূল্য, সেই সন্দৰ্ভত বিস্তৃত তথ্যৰ বাবে সতীৰ্থ সাংবাদিক শ্ৰীপৰ্ণাৰ কাষলৈ গৈছোঁ। শ্ৰী, আপোনাৰ কাষলৈ আহিছোঁ। বৰ্তমান সময়ত আচলতে সঁচা কথা ক'বলৈ গ'লে ৰাজ্যবাসীয়ে আৰু লগতে দেশবাসীয়ে কেৱল মাথোঁ এটাই শব্দ শুনিছে, এটাই কথা জানিছে, সেয়া হৈছে মূল্য বৃদ্ধি। কেৱল পেট্ৰল ডিজেল বুলি নহয়, আপুনি যদিহে চাবলৈ যায় বজাৰতো মূল্য বৃদ্ধি হৈছে। আপুনি যদিহে চাবলৈ যায় ইয়াৰ লগতে মূল্য বৃদ্ধি হ'ব এতিয়া 1 এপ্ৰিলৰ পৰা আপুনি ইতিমধ্যে জনোৱা অনুসৰি বিদ্যুতৰ, ঠিক সেইদৰে মূল্য বৃদ্ধি হ'ব কেইবাটাও সামগ্ৰী। আৰু এই মূল্য বৃদ্ধিৰ বাবে অইন একো শব্দ শুনিবলৈ নোপোৱা হৈছে এতিয়া ৰাজ্যবাসীয়ে আৰু দেশবাসীয়ে। যলৈকে যায় কেৱল মূল্য বৃদ্ধি আৰু মূল্য বৃদ্ধি, মানে আপুনি যিমান টকাত আগতে বস্তু পাইছিলে তাতকৈ অধিক মূল্যৰে আপুনি কিনিবলগীয়া হৈছে। বৰ্তমান সময়ত মই যদিহে আপোনাক দেখাবলৈ চেষ্টা কৰোঁ,
মহানগৰীৰ কেৱল এই মুহূৰ্তত মোৰ সৈতে আছে এখন লিষ্ট মই পুনে পুনে সেই লিষ্টখন দেখাবলৈ চেষ্টা কৰিম মহানগৰীত গুৱাহাটীত আজিৰ দিনটোত পেট্ৰলৰ দাম কিমান হৈছেগে বিগত কেইটামান দিনত কিমান বৃদ্ধি পাইছে গোটেইখিনি তথ্য বৰ্তমান মোৰ সৈতে আছে আৰু এই তথ্যখিনি মই এফালৰ পৰা দেখাব চেষ্টা কৰিম এয়া গুৱাহাটীৰ হয় আৰু এয়া গুৱাহাটীত বৰ্তমান সময়ত কিমান পেট্ৰলৰ দাম বৃদ্ধি পাইছে তাৰ ওপৰত এয়া এখন লিষ্ট হয় আজিৰ দিনটোত 26 মাৰ্চ হয় আজি আজিৰ দিনটোত গুৱাহাটীত পেট্ৰলৰ মূল্য হৈছে 98.12 এটা লিটাৰ কেৱল এক লিটাৰ পেট্ৰলৰ দাম গুৱাহাটীত যিটো শুনিলেই হয়তো ভয় খাই উঠিব আজি সকলো কিয়নো আজিৰ দিনটোতো 0.83 পইচাকৈ বৃদ্ধি পাইছে পেট্ৰলত প্ৰত্যেকটো দিনত প্ৰায় বৃদ্ধি পাইছে মই এতিয়া পুনে পুনে এই লিষ্টখনলৈ আহিম তলত এই লিষ্টখন যদিহে আপুনি চাবলৈ যায় প্ৰথম 16 মাৰ্চৰ পৰা বৃদ্ধি আৰম্ভ হৈছে 16 মাৰ্চত 31 পইচা বৃদ্ধি পাইছিলে 17 মাৰ্চত বৃদ্ধি পালে তাৰপিছত বাৰু বিগত কেইটামান দিন ধৰি কমিলে যদিও আকৌ মূল্য বৃদ্ধি আৰম্ভ হৈ গ'ল পেট্ৰলৰ আপুনি যদিহে চাই 21 মাৰ্চত বৃদ্ধি হোৱা আৰম্ভ হৈছে 21 মাৰ্চত বৃদ্ধি পাইছে 25 পইচা বৃদ্ধি পোৱাৰ লগে লগে ইয়াৰ দাম হৈ পৰিছে 94.83 এক লিটাৰৰ দাম এয়া আছিলে 21 তাৰিখে আৰু 21 তাৰিখৰ পিছত 22 তাৰিখেও মূল্য বৃদ্ধি হৈছে 22 তাৰিখে 0.68 অৰ্থাৎ 68 পইচা বৃদ্ধি পাইছে এক লিটাৰ পেট্ৰলত আৰু সেই 68 পইচা বৃদ্ধি পাই ইয়াতে দাম হ'লগৈ 95.51 টকা আৰু এয়া এক লিটাৰ পেট্ৰলত আছিল 22 তাৰিখে 23 তাৰিখে আকৌ বৃদ্ধি পাইছে 23 তাৰিখে বৃদ্ধি হৈছে 1.73 টকা এক লিটাৰত পেট্ৰলৰ দাম আৰু সেয়া হৈছেগৈ 97.24 টকা কিন্তু আপুনি যদিহে চাই তিনিদিন বিগত 21, 22 আৰু 23ত মূল্য বৃদ্ধি হ'ল কিন্তু মূল্য বৃদ্ধি হোৱাৰ পিছত 24 তাৰিখে হঠাৎ মূল্য হ্ৰাস হয় যদিও হ্ৰাস হয় কেৱল 0.90 অৰ্থাৎ 90 পইচা কেৱল হ্ৰাস হৈছে যাৰ ফলত মূল্য হয়গৈ পেট্ৰলৰ 24 তাৰিখে 96.34 পইচা তাৰপিছতে 25 তাৰিখ অৰ্থাৎ কালিৰ দিনটোতো আনকি বৃদ্ধি পাইছে 25 তাৰিখত বৃদ্ধি পাইছে 95 পইচা অৰ্থাৎ আপুনি যদিহে এই গ্ৰাফটো চাই মই এইটো পুনৰবাৰ এবাৰ হাইলাইট কৰিব বিচাৰিছোঁ বৃদ্ধি পাইছে 1, 2, 3 তিনিটা দিনত বেক টু বেক আৰু তাৰপিছতে 90 পইচা এদিন হ্ৰাস কৰি দিয়া হ'ল 24 মাৰ্চৰ দিনটোত কিন্তু হ্ৰাস কৰি দিয়াৰ পিছতেই তাৰ দ্বিতীয়টো দিনতে আকৌ 95 পইচা বৃদ্ধি কৰি দিয়া হ'ল অৰ্থাৎ 90 পইচা হ্ৰাস পাইছিলে যদিও আকৌ 95 পইচা বৃদ্ধি পালে এয়া প্লাছ মাইনাছৰ আকৌ একেটাই কথা হ'লগৈ গৈ থৈ আৰু যাৰ ফলত 25 তাৰিখে মূল্য হ'লগৈ 97.29 টকা এক লিটাৰ পেট্ৰলত কেৱল এয়া মই মহানগৰীৰ কথা কৈ আছোঁ আৰু মহানগৰী গুৱাহাটীত আজিৰ দিনটোত হৈছে এইটো পেট্ৰলৰ মূল্য 26 মাৰ্চ 2022 চনত 83 পইচা বৃদ্ধি পাইছে আৰু দাম হৈছেগৈ 98.12 টকা অৰ্থাৎ প্ৰত্যেকটো দিনতে এনেদৰে বৃদ্ধি পাইছে কেৱল মই বৰ্তমান মহানগৰৰহে আপোনাক দেখুৱাইছোঁ এয়া মহানগৰৰ দৰে প্ৰত্যেকখন জিলাতে কিন্তু প্ৰত্যেকখন ঠাইতে দেখিবলৈ পোৱা গৈছে গোটেই ভাৰততে এতিয়া পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে আৰু এই মূল্য বৃদ্ধি এতিয়া মাধমাৰ সোধাইছে সকলোকে আৰু এই মাধমাৰ যি সোধাইছে তাক লৈ এতিয়া বিপদত পৰিছে সকলো কিয়নো এনেধৰণে মূল্য বৃদ্ধি হ'লে সকলোৰে এনেধৰণে এক পৰিস্থিতি হৈছে আগতে যিধৰণৰ আপোনালোকে লাভ কৰি আছিলে দৰমহা এতিয়াও আপুনি কিন্তু তেনেদৰেই লাভ কৰিছে কিন্তু যি মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধিৰ সৈতে বৰ্তমান মিলাবলৈ অতিকে কষ্টকৰ হৈছে প্ৰত্যেকজনৰ বাবে মই ফুল প্লেটৰ মাধ্যমেৰে পুনৰবাৰ জনাব বিচাৰিছোঁ এই মুহূৰ্তত হুৰাহুৰে প্ৰত্যেক দিনাই পেট্ৰলৰ ডিজেলৰ মূল্য বৃদ্ধি পাইছে যাৰ বাবে এতিয়া বিপদত পৰিছে ৰাইজ আৰু সেইবাবে এতিয়া আজিও পেট্ৰলৰ মূল্য বৃদ্ধি পোৱাক লৈ চিন্তাত পৰিছে ৰাজ্যবাসী